নমস্কাৰ বন্ধু বান্ধৱী সকল মই ডিম্পল বৰা গোহাঁই আজি বহুত দিনৰ মূৰত আপোনালোকৰ মাজলৈ ভিডিঅ' লৈ আহিছো আশা কৰো আপোনালোক সকলো ভালে আছে থাম্বনেইল আৰু টাইটেল দেখি গম পাইছে হয় অসমৰ একমাত্ৰ মহিলা বিশ্ববিদ্যালয়ত হৈ আছে ভার্সিটি উইক যাক আমাৰ বিশ্ববিদ্যালয়ে নামাকৰণ কৰিছে স্পৃহা নামেৰে আৰু আজি হল ভার্সিটি উইকৰ 7 নম্বৰৰ দিন আৰু আজি জি আছে আপোনালোকক মই দেখাই যাম বুলি আজি ভিডিঅ'টো বনালো আগতো মই বনাইছিলো কিন্তু সেইকেইটা ভিডিঅ' এডিট কৰাই হোৱা নাই সেয়েহে নিদো আৰু আজি ভিডিঅ'টো পাই দিম বুলি ভাবিছো চাই থাকিব ভিডিঅ'টো আৰু যদি ভাল পায় তেনেহলে প্লিজ লাইক কমেন্ট আৰু শ্বেয়াৰ কৰিবলৈ নাপাহৰিব আমি এতিয়া আহি আছো ওয়াল মেগাজিনৰ কাম কৰিবলৈ এইফালে নিকিতা আৰু মই আৰু সেইগৰাকী ওলাইছে ঘৰলৈ যাবলৈ তাই হেনো ভার্সিটি উইক লগা নাই তাই বোলে ঘৰ যায়গে নাজানো আৰু কিয় ঠিক আছে আপোনালোকক লগ পাই আছো ইউনিভাৰ্চিটিত গৈ আৰু এটা কথা ক'বলৈ আছে কি হয় কম বাৰু আপোনালোক হাঁহি হাঁহি পাগল হৈ যাব যিসকলে মোক চিনি পায় মই মানে সেইবোৰ কৰোঁ বুলি আপোনালোকে নাভাবেই আৰু মই নোৱাৰোঁ সেইটোও কৰিব এনেই আৰু চাব আমি এতিয়া বৰ্তমান ড্ৰেছ লৈছো আৰু চাব আহিছো ব্ৰাইড গ্ৰুম কম্পিটিশ্যন তাকে আপোনালোককো দেখাম চাই থাকিব কোন জেগে কোনাৰে আমি পাছত গম পাম আৰু আমি গন্ধৰ্ব বিবাহত আবদ্ধ হৈছো আজি আৰু আমাৰ বিবাহটো গন্ধৰ্ব বিবাহ এইটো কাৰণেই কৰিব লগা হ'ল যিহেতু আমি 9 বছৰ ধৰি ভাল পাই আছিলো জাতিভেদ কথা কাৰণে যিহেতু তাই ব্ৰাহ্মণ সম্প্ৰদায়ৰ আৰু মই নিম্ন সম্প্ৰদায়ৰ তো মই তাইক 9 বছৰ ঘৰখনত বুজালো যে আমাৰ বিয়া বিবাহখন আবদ্ধ কৰাই দিয়ক বহুত চেষ্টা কৰিলো কিন্তু নোৱাৰিলো বিয়াখনত আবদ্ধ হ'ব জাতি কি হয় আমি আমাৰ দুটা মনৰ যদি মিলন নহয় তেতিয়াহ'লে মই তাৰ ঘৰত থাকিব পাৰিম
আসলতে বিবাহপাশত আবদ্ধ হৈছো যেহেতু আমি সমকামী শ্রেণীৰ হেয়েহে আমি ঈশ্বৰৰ শ্রীচৰণত শপথ লৈ আমি বিবাহ আমি মাজতে অকণমান ডান্স চাই এতিয়া আকৌ ওপৰতে আহিছো মেগাজিনৰ কাম কৰিবলৈ তাকে কৰিলোঁ আকৌ আহি থাকিম মাজে মাজে এয়া মেগাজিনৰ কামৰ লগতে ইহঁতি গ্ৰুপ ডান্স প্ৰেক্টিচ কৰি আছে আমাৰ ময়ূৰী পিছে এনেই তাই বেলেগ এটাতহে ডান্স কৰিব তাই এনেই আৰু শিকি আছে বোলে নেক্সট ইয়েৰ কৰিবৰ কাৰণে এয়া আমাৰ ডিপাৰ্টমেণ্ট আৰু ফিজিঅ'থেৰাপী ডিপাৰ্টমেণ্টৰ কাবাডী হৈ আছে তাকে আমি ওপৰৰ পৰাই চাইছোঁ অকণমান সময় আৰু সেইফালে ডান্সো হৈ আছে অকণমান সময় গ্ৰুপ ডান্স চাই এতিয়া আকৌ কামলৈ আহিলোঁ আকৌ যাম যেতিয়া ফক ডান্স হ'ব আমাৰ ডিপাৰ্টমেণ্টে ডান্স কৰোঁ এতিয়া আমি ভাতটো খাই লওঁ আৰু এয়া চাওক মই একেবাৰে মেখেলা পিন্ধি আছো কিনো কাপোৰত ফচাই মাৰিছে কালি ভাত পানী খাই অকণমান মই গ্ৰুমিং কৰিলোঁ মানে মই ভালদৰে পৰাই নাই একো সেইবোৰ মই ইমান ভালকৈ নাজানো আজি গৈ ক'বকে লাগিব সিহঁতক মই নকৰোঁ বুলি তাকে কি হয় নাজানো আৰু আজি আছেই ইফালে তাকে মই কাৰোবাক পাৰিলে দি দিম বুলি ভাবি আছোঁ মানে মই সেইবোৰ একেবাৰে নোৱাৰোঁ এনেই ডিপাৰ্টমেণ্টটোৰ নামটো দিলেনো মই পানীত পেলাওঁ সেয়েহে মই ভাবি আছোঁ নকৰোঁ বুলি আৰু এতিয়া আহিছোঁ মেমহঁতৰ ৰুমত ভাত খাবৰ কাৰণে তাৰপাছত ইউনিভাৰ্চিটি যাম পানী খাই আমি এতিয়া আকৌ গৈ আছোঁ ইউনিভাৰ্চিটিলৈ কৰি কৰি ইমান ভাগৰ লাগিছে এতিয়া আহি জাষ্ট অকণমান বহিছোঁহি আকৌ মোৰ সেইবিলাক আছে যাব লাগিব গ্ৰুমিঙত মোৰ মানে একেবাৰে কৰিবলৈ মন নাই মই নাজানো ইয়াৰ আগতে কাঢ়িয়ে পোৱা নাই সিহঁতি মোক জোৰ জবৰ সোমাই দিছে ৱাল মেগাজিনৰ ৰিজাল্ট দিলে আমাৰ ডিপাৰ্টমেণ্টৰ ৱাল মেগাজিনত আমি ছেকেণ্ড পজিশ্যন পালোঁ আৰু এটা আৰ্টিকল বেষ্ট আৰ্টিকল হিচাপে ছিলেক্ট কৰিছে তাকে চাই থাকিব ভিডিঅ'টো স্কিপ নকৰাকৈ এতিয়া ফিমেল ফেকাল্টি মেম্বাৰ আৰু স্পৰ্টছ ভলণ্টিয়াৰৰ মাজত ৰচিতনা খেল হ'বলৈ লৈছে তাকে কোন জিকে চাবলৈ আমিও আহি বহি লৈছোঁহি
এতিয়া পাখি ৰুমৰ পৰা উলাই আহিছো মানে নিকি কাইলে বার্থডে আছে তাকে আমি বজার কৰিব যাও অনন্যা বাৰু মই মানে কিবা এটা তাইক গিফট দিব কাৰণে তাকে উলাই আহিছো তাইক বাহানা মাৰি মেলি হলেও তাই গম পাইছে আৰু সাগে তাইৰ কাৰণে যে কিবা সারপ্রাইজ প্ল্যান কৰিছো মই প্ৰথম আহিয়ে আমাৰ পেট পূজা আৰম্ভ খাই বৈ আহিলো এতিয়া গৈ নিকি কাৰণে কিবা এটা লওঁগে তাকে গিফট আছে তাত খাই বৈ আমি নিকিৰ কাৰণে কিবা এটা লৈ এতিয়া আকৌ কেক ল'বলৈ সোমাইছোঁ আৰু এতিয়া দুইজনী আমি ৰুম যামগৈ মানে ইউনিভাৰ্চিটিত প্ৰগ্ৰেম আছে যদিও আকৌ নাযাওঁ আৰু বহুত ভাগৰ লাগিছে আমাৰ আৰু মোৰ ভিডিঅ'টো এইখিনিতে সামৰি দিওঁ বুলি ভাবিছোঁ যদি আপোনালোকে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰা নাই তেনেহ'লে প্লিজ ছাবস্ক্ৰাইব কৰি কাষত থকা বেল আইকনটো ক্লিক কৰি দিব